নমস্কাৰ JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো হাউ কেন উই ফাইন্ড price elasticity of supply to show the shape of supply curve অৰ্থাৎ যোগান ৰেখাৰ আকৃতি বা যোগান ৰেখাৰ শেপটো চাই পেলাই আমি কেনেকৈ যোগান স্থিতিস্থাপকতা নিৰ্ণয় কৰিম সেই সম্পৰ্কে ইতিমধ্যে আমি আমাৰ আগৰ ভিডিও বিলাকত যোগান স্থিতিস্থাপকতা কি সেই সম্পৰ্কে আলোচনা কৰিছো যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিওসমূহ চোৱা নাই তেওঁলোকে আগৰ ভিডিওসমূহ চাই ললে নিশ্চয় এই আজিৰ যিটো টপিক আমি আলোচনা কৰিম হেতু খুব উজু পাব ঠিক আছে তথাপিতো আমি এটা কথা কৈ থওঁ যোগান স্থিতিস্থাপকতা কি অৰ্থাৎ অন্যান্য সকলো অৱস্থা অপৰিৱৰ্তিত থাকোতে দ্ৰব্য এটাৰ দৰৰ পৰিৱৰ্তনৰ ফলস্বৰূপে যোগানৰ যি পৰিৱৰ্তন হয় সেই পৰিৱৰ্তনৰ যি আনুপাতিক সম্পৰ্ক তাকে কি বুলি কোৱা হয় যোগান স্থিতিস্থাপকতা বুলি কোৱা হয় অৰ্থাৎ দৰৰ শতাংশ পৰিৱৰ্তন আৰু যোগানৰ শতাংশ পৰিৱৰ্তনৰ অনুপাতটোৱে হৈছে যোগান স্থিতিস্থাপকতা ঠিক আছে এটা যোগান স্থিতিস্থাপকতা আমি কি কৰিব পাৰো ৰেখাবিলাকৰ যোগান ৰেখাবিলাকৰ আকৃতি চাই পেলাই আমি কি কৰিব পাৰো যোগান স্থিতিস্থাপকতাৰ কিছু অনুমান কৰিব পাৰো এতিয়া আমি তেনেকুৱা ধৰণৰ দুটা স্যাম্পল লৈছো এটা ইয়াত প্ৰথমটো হল 1 ত আমি দেখিছো যে এবোৰ সাপ্লাই কাৰ্ভ A B C এই তিনিউডাল সাপ্লাই কাৰ্ভ এটা এই সাপ্লাই কাৰ্ভ কেইডাল আমি দেখিছো যে অৰিজিনাল বিন্দুৰ পৰা গৈছে এটা যদি আমাক প্ৰশ্নটো সোধা হয় যে তলৰ চিত্ৰত যি দেখা যোগান ৰেখা কেইডাল A B C তিনিউডাল যোগান ৰেখা কি হৈছে মূল বিন্দুৰ পৰা উৎপত্তি হৈছে মূল বিন্দুৰ পৰা কি হৈছে ঊৰ্ধ্বগামী হৈছে গতিকে সেই যোগান ৰেখা কেইডালৰ যোগান স্থিতিস্থাপকতা কি হ'ব খুব সহজ প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব যেতিয়া মূল বিন্দুৰ পৰা যোগান ৰেখাডাল যায় তেতিয়া কি হয় যোগান ৰেখাৰ ডালৰ বা যোগান স্থিতিস্থাপকতা কি হয় ইলাস্টিসিটি as = 1 হয় অৰ্থাৎ একক স্থিতিস্থাপক হয় অৰ্থাৎ শূন্য বিন্দুৰ পৰা যদি যোগান ৰেখা যায় তেতিয়া হলে যোগান ৰেখাডাল কি হ'ব যোগান ৰেখাডালে নিৰ্দেশ কৰিব একক স্থিতিস্থাপকতা ইয়াত দেখা গৈছে এই যোগান ৰেখাডাল কি হৈছে স্টিপাৰ বি ডাল অলপ তাতকে ফ্ল্যাট অৰ্থাৎ এডাল বেছি থিয় আকৃতি এডাল বহল আকৃতি কিন্তু এই দুডালতকৈও কি হৈছে সি যোগান ৰেখাডাল বেছি বহল আকৃতি হলেও কিন্তু এই তিনিউডাল যোগান ৰেখাই কি নিৰ্দেশ কৰিছে একক স্থিতিস্থাপকতাক নিৰ্দেশ কৰিছে গতিকে এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব নেক্সট পইণ্টটো আমি চাওঁ ইয়াত আমি দুডাল 2 নম্বৰ দেখিছো দুডাল যোগান ৰেখা আমি দেখিছো S1 আৰু S2 ইয়াত এতিয়া আমাক যদি সোধে যে এই দুয়োডাল যোগান ৰেখাৰ কোনডাল যোগান ৰেখা কি হৈছে যোগান এককতকৈ বেছি আৰু কোনডালৰ যোগান স্থিতিস্থাপকতা এককতকৈ কম তেতিয়া আমি দেখিছো যে এডাল হৈছে স্টিপাৰ এডাল থিয় আকৃতি S2 যোগান ৰেখাডাল কি হৈছে থিয় আকৃতি গতিকে এই থিয় আকৃতিৰ যোগান ৰেখাডাল সদায় কি হ'ব যোগান স্থিতিস্থাপকতা একতকৈ সৰু হ'ব অৰ্থাৎ ইলাস্টিসিটি S < 1 আৰু এই ৰেখাডালতকৈ S1 যোগান ৰেখাডালৰ কি হৈছে স্থিতিস্থাপকতা একতকৈ বেছি হ'ব অৰ্থাৎ একতকৈ অধিক স্থিতিস্থাপক ইয়াত কি হ'ব যোগান ৰেখা যোগান অৰ্থাৎ ইয়াত কি হৈছে দৰৰ পৰিৱৰ্তনে কি কৰিব যোগান দৰ যিমান বাঢ়িব ছাত্ৰ ছাত্ৰীসকলে কথা মন কৰিব যে দৰ আমি ধৰি ললো দৰ এনেকৈ ইয়াৰ পৰা ইয়ালৈ আহিলে প্ৰথম তাৰছত নেক্সট ষ্টেপত আমি এনেকৈ চালো এতিয়া ইয়াত আমি এই ফ্ল্যাট যোগান ৰেখাডালত দেখিম যে দৰৰ পৰিৱৰ্তনৰ দৰ যিমান পৰিৱৰ্তন হ'ব তাতকৈ কি হৈছে ই যোগানক বেছিকৈ সঁহাৰি জনাব অৰ্থাৎ দৰৰ পৰিৱৰ্তনে যেতিয়া যোগানক বেছিকৈ সঁহাৰি জনায় তেতিয়া কি হয় যোগান স্থিতিস্থাপকতা একতকৈ বেছি হয় অৰ্থাৎ ই কি হৈছে অধিক স্থিতিস্থাপক আৰু এফালে দেখিলো S1 ত তেনেকৈ আমি চাব পাৰো এটা S1 কাৰ্ভডালত আকৌ আমি চাওঁ এটো আমি একেটা বিন্দুতে ধৰি এনেকৈ চাব পাৰো প্ৰথম এটো আমি P ধৰিলো P পৰা আমাৰ যোগান আছিল ইমান এটো আমি Q ধৰিলো এটা এই P বিন্দুত পৰা যেতিয়া ধৰিলো আমি এখিলে P2 লে কি হৈছে দৰ বাঢ়ি গল তেতিয়া কি হ'ব যোগান আমি চাওঁ এটো Q2 হল এটা কি এটো যদি Q1 হয় এটো Q2 এতিয়া আমি দেখিলো যে কি হৈছে ইয়াত দৰৰ পৰিৱৰ্তনে যোগানক কি হৈছে কমকৈ সঁহাৰি জনাইছে গতিকে দৰৰ পৰিৱৰ্তনে যেতিয়া যোগানক কমকৈ সঁহাৰি জনায় তেতিয়া কি হয় যোগান অস্থিতিস্থাপক অৰ্থাৎ একতকৈ যোগান কি হ'ব সৰু হ'ব গতিকে এই সৰু তিনটা পইণ্ট আজি আমি আলোচনা কৰিলো যদি ছাত্ৰ ছাত্ৰীসকলে কথাখিনি বুজি পাইছে তেনে চিত্ৰসহ ধুনীয়াকৈ ব্যাখ্যা কৰি পেলাই নোট বনাব যিহেতু প্ৰতিটো যিকোনো পৰীক্ষাত বিশেষকৈ অৰ্থনীতিৰ লগত জড়িত যিকোনো পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন সোধে আজিলৈ ইমানে থ্যাংক ইউ